না কংগ্রেসই না বিজেপি কমলাক্ষ দেপুরকাষ্ঠ কমলাক্ষ দেপুরকাষ্ঠ স্বার্থপর সুবিধাবাদী মঙ্গলে কমলাক্ষ সলনি করে সুবিধাবাদর পোশাক কমলাক্ষ কটাক্ষ প্রদেশ কংগ্রেসের কার্যকরী সভাপতি জাকির হুসেন সিকদার কমলাক্ষ পুরকাষ্ঠ না কংগ্রেসই হয় না বিজেপি হয় কমলাক্ষ পুরকাষ্ঠ হয়েছে সুবিধাবাদী স্বার্থপর আর সুবিধাবাদী আর স্বার্থপর মানুষের যেতে তেতিয়ায় নিজের গার চোলাটা সলনি করে দিব পারে যেতিয়া বগা লাগে বগা পিন্ধিব কেতিয়া কলা লাগে কলা পিন্ধিব গতিকে সুবিধাবাদী স্বার্থলোভী চরিত্রর কমলক্ষ পুরকায়স্থ তেনেকুৱা কথা কোৱাটো স্বাভাবিক হয় একালৰ কংগ্ৰেছৰ নলে গলে লগা দুই বন্ধু তথা বিধায়ক জাকির হুসেন সিকদার আর কমলাক্ষদী পুরকায়স্থৰ আৰম্ভ হৈছে বাকযুদ্ধ দুই বিধায়কে একেলগে লাভ কৰিছিল প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি পদ পিছা আদৰ্শগত কাৰণত এতিয়া দুই মেৰুত কমলাক্ষদী পুরকাষ্ঠ বনাম জাকির হুসেন সিকদার পূৰ্বে মন্দিৰ ৰূপে জ্ঞান কৰা ৰাজীৱ ভৱন হৈ পৰিল এতিয়া মাদ্ৰাছা কংগ্ৰেছ অফিচত গ'লে এনেকুৱা লাগে যে আমি মাদ্ৰাছাত গৈছোঁ আৰু কংগ্ৰেছ অফিচত গ'লে এনেকুৱা এটা লাগে যে কিবা আমি এটা ইজতেমাত গৈছোঁ আৰু এনেকুৱা অৱস্থা হৈছে কাৰণ কংগ্ৰেছ অফিচত যাই কেনে হিন্দু মানুহৰ সংখ্যাটো একদম নাইকিয়া হৈ গৈ আছে আৰু ৰাজ্য চৰকাৰক সমৰ্থন কৰা কমলাক্ষদী পুরকাষ্ঠই এদিন পূৰ্বে সংবাদ মাধ্যমত প্ৰকাশ কৰিছিল এই মন্তব্য কংগ্ৰেছৰ নিলম্বিত বিধায়ক কমলাক্ষদী পুরকাষ্ঠই প্ৰকাশ কৰা এই মন্তব্যৰ পিছতে সৰব হৈ পৰিল জাকির হুসেন সিকদার না কংগ্ৰেছী না বিজেপি কমলাক্ষদী পুরকাষ্ঠ কমলাক্ষদী পুরকাষ্ঠ মাথো স্বার্থপর সুবিধাবাদী ইমানেই নহয় বৰাকত সাংসদ গৌৰৱ গগৈৰ সভা অনুষ্ঠিত কৰিবলৈ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই জিলা পৰ্যায়ৰ নেতাক ধন সংগ্ৰহত ব্যৱহাৰ কৰাৰ গুৰুতৰ অভিযোগ তুলিছিল কমলাক্ষদী পুরকাষ্ঠ মণ্ডল প্ৰেচিডেণ্ট ভূট প্ৰেচিডেণ্ট সিবোৰৰ পৰা যেতিয়া পইচা কালেকশ্যন হয় সিবোৰে যেতিয়া গ্ৰাছৰুট লেভেল সাধাৰণ মানুহৰ পৰা কিবা ৰেঞ্জাৰৰ ওচৰত যাই কেনে ক'ব যে পইচা দিয়ক চাওকচোন যদি সিহঁতে পাৱাৰত নাই তথাপি যদি ৰেঞ্জাৰ অফিচত যাই কেনে কৈ থাকে যে পইচা দিয়ক তেতিয়া পাৱাৰত থাকিব তেতিয়া কি হ'ব কওকচোন আৰু পিছে কমলাক্ষৰ এনে মন্তব্যৰ পিছতে জাঙুৰ খাই উঠিছে জাকির হুসেন সিকদার বলেন ভট্টাচাৰ্য ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট না কংগ্ৰেছী না বিজেপি কমলাক্ষদী পুরকাষ্ঠ কমলাক্ষদী পুরকাষ্ঠ স্বার্থপর সুবিধাবাদী মন গলে কমলাক্ষ সলনি করে সুবিধাবাদৰ পোশাক কমলাক্ষ কটাক্ষ প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি জাকির হুসেন সিকদার কমলাক্ষ পুরকাষ্ঠ না কংগ্ৰেছী হয় না বিজেপি হয় কমলাক্ষ পুরকাষ্ঠ হৈছে সুবিধাবাদী স্বার্থপর আর সুবিধাবাদী আর স্বার্থপর মানুষের যেতিয়াই তেতিয়ায় নিজের গার চোলাটো সলনি করে দিব পারে যেতিয়া বগা লাগে বগা পিন্ধিব কেতিয়া কলা লাগে কলা পিন্ধিব গতিকে সুবিধাবাদী স্বার্থলোভী চরিত্রর কমলক্ষ পুরকায়স্থ তেনেকুৱা কথা কোৱাটো স্বাভাবিক হয় একালৰ কংগ্ৰেছৰ নলে গলে লগা দুই বন্ধু তথা বিধায়ক জাকির হুসেন সিকদার আর কমলাক্ষদী পুরকাষ্ঠৰ আৰম্ভ হৈছে বাকযুদ্ধ দুই বিধায়কে একেলগে লাভ কৰিছিল প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি পদ পিছা আদৰ্শগত কাৰণত এতিয়া দুই মেৰুত কমলাক্ষদী পুরকাষ্ঠ বনাম জাকির হুসেন সিকদার পূৰ্বে মন্দিৰ ৰূপে জ্ঞান কৰা ৰাজীৱ ভৱন হৈ পৰিল এতিয়া মাদ্ৰাছা কংগ্ৰেছ অফিচত গ'লে এনেকুৱা লাগে যে আমি মাদ্ৰাছাত গৈছোঁ আৰু কংগ্ৰেছ অফিচত গ'লে এনেকুৱা এটা লাগে যে কিবা আমি এটা ইজতেমাত গৈছোঁ আৰু এনেকুৱা অৱস্থা হৈছে কাৰণ কংগ্ৰেছ অফিচত যাই কেনে হিন্দু মানুহৰ সংখ্যাটো একদম নাইকিয়া হৈ গৈ আছে আৰু ৰাজ্য চৰকাৰক সমৰ্থন কৰা কমলাক্ষদী পুরকাষ্ঠই এদিন পূৰ্বে সংবাদ মাধ্যমত প্ৰকাশ কৰিছিল এই মন্তব্য কংগ্ৰেছৰ নিলম্বিত বিধায়ক কমলাক্ষদী পুরকাষ্ঠই প্ৰকাশ কৰা এই মন্তব্যৰ পিছতে সৰব হৈ পৰিল জাকির হুসেন সিকদার না কংগ্ৰেছী না বিজেপি কমলাক্ষদী পুরকাষ্ঠ কমলাক্ষদী পুরকাষ্ঠ মাথো স্বার্থপৰ সুবিধাবাদী ইমানেই নহয় বৰাকত সাংসদ গৌৰৱ গগৈৰ সভা অনুষ্ঠিত কৰিবলৈ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই জিলা পৰ্যায়ৰ নেতাক ধন সংগ্ৰহত ব্যৱহাৰ কৰাৰ গুৰুতৰ অভিযোগ তুলিছিল কমলাক্ষদী পুরকাষ্ঠ মণ্ডল প্ৰেচিডেণ্ট ভূট প্ৰেচিডেণ্ট সিবোৰৰ পৰা যেতিয়া পইচা কালেকশ্যন হয় সিবোৰে যেতিয়া গ্ৰাছৰুট লেভেল সাধাৰণ মানুহৰ পৰা কিবা ৰেঞ্জাৰৰ ওচৰত যাই কেনে ক'ব যে পইচা দিয়ক চাওকচোন যদি সিহঁতে পাৱাৰত নাই তথাপি যদি ৰেঞ্জাৰ অফিচত যাই কেনে কৈ থাকে যে পইচা দিয়ক তেতিয়া পাৱাৰত থাকিব তেতিয়া কি হ'ব কওকচোন আৰু পিছে কমলাক্ষৰ এনে মন্তব্যৰ পিছতে জাঙুৰ খাই উঠিছে জাকির হুসেন সিকদার বলেন ভট্টাচাৰ্য ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট